মাথো কবিতাৰ ফালৰ পৰা এটি কবিতা। কবিতাটিৰ শিৰোনাম সুখ নামৰ ফুলপাহ। পাঠ ৰিয়ানজ্যোতি শৰ্মা। জীয়াই থকালৈ জীৱন যুদ্ধত যুঁজি যাম। প্ৰতিটো ঘাত প্ৰতিঘাতৰ মাজেৰে জীৱনৰ সুখ নামৰ ফুলপাহ জীৱনত বুটলি যাম। তথাপিও জীয়াই থকালৈ জীৱন যুদ্ধত যুঁজি যাম। দুখ নামৰ কাঁইটে জীৱনৰ মাজবাটত আক্ৰমণ কৰিলেও সুখ নামৰ ফুলপাহ জীৱনত বুটলি যাম। যুদ্ধবিহীনে জীৱন, দুখৰ কাঁইট অবিহনে সুখৰ ফুলপাহ ছিঙাটো আমাৰ এই মায়াবী সংসাৰৰ ধৰাটো অসম্ভৱ। জীয়াই থকালৈ জীৱন যুদ্ধত যুঁজি যাম। প্ৰতিটো ঘাত প্ৰতিঘাতৰ মাজেৰে সুখ নামৰ ফুলপাহ জীৱনত বুটলি যাম। ধন্যবাদ।